Hey guys, good morning and welcome back to my channel Tapashya's vlog. Guys, aji holiday hekarne moi roomote astu aru asimot okman bhalo lagi ase karan holiday tu eru bhal lage reaction ko tu jabo na lage school nai college nai bhal lagi thake roomoto mane hodai school jawa hodai college jwa tenekwa hoi thake gotike etin okon rest pale ba din du din rest pale bhal lage gotike take muru bhal lagi ase aru dia just mane aaj uthute bahut mane ekon deriye hoi gol karan holiday bole nije iccha kore har paisu kete bhai kintu nije iccha kore utha nai aru eta uthilu uthi as a name and a friend, I have a friend, my blogger, the high person, a host, beard or friend, hoy, Thai, Mane, hostel of Thagi, the Mozano, hostel of Thagile to Mane, Quabo, Mantik Nohoi, the Mane Thai, Ahimbuliko, Samuriat, Mane Yate, Hatsat, Bonam, Kamekeloge, Azi, Thai, Dosta. দস্তা এঘৰটা মানত আহিব কাৰণ আমি তাৰপিছত দুয়োজনীয়ে বজাৰ যাম গাইজ এতিয়া মই ৰুমত কামখিনি কৰি লওঁ কামখিনি মানে বিচনা গুচাব আছে বাচন মানে এটা বাচন আছে মানে জাষ্ট মই ভাত খোৱা এটা কাঁহী আছে সেইটো পিছত ধুই দিম এতিয়া নুধু আৰু এতিয়া ধুব এলাহ লাগিছে যেতিয়া একেলগে বজাৰৰ পৰা আহিম তেতিয়া কিবা কিবি ধোৱাৰ ওলাবই তেতিয়া একেলগে ধুই দিম আৰু এতিয়া মই বিছনাটো ঠিক ঠাক কৰি লওঁ তাৰপিছত মই ব্ৰাছ কৰিম তাৰপিছত আপোনালোকক সকলোখিনি দেখাই আছো বজাৰত যাম কি কি বজাৰ কৰিম কি খাব যে আপোনালোকক দেখাম এতিয়া মই বিছনাটো ঠিক ঠাক কৰি লওঁ বিছনা গুচাব বেছি টাইম নালাগে জাষ্ট এটা ব্লেংকেট আৰু এটা কম্বল আছে গতিকে বেছি টাইম নালাগে মই পটককে ঠিক ঠাক কৰি লওঁ পানীর বটলটো মই বিছনাতে লাগিব কারণ পানি খোৱা যায় আৰু তাৰ ওপৰত কি হয় মানে যদি ৰাতিপুৱা মানে ভৱিষ্যতৰ কথা ভাবি মই পানীটো পানীৰ বটলটো ৰাখো কাৰণ যদি কেতিয়াবা কিবা বাইচান্স হৈ যায় এটলিষ্ট পানীটো আছে ওচৰত পানীটো খাব পাৰিম সেইকাৰণে মানে পানীটো ওচৰত লাগে সেইকাৰণে মই বিছনাতে লৈ লওঁ আৰু তলতো নথওঁ টেবুলতো নথওঁ মোৰ যে তেনেকৈ হাত দিলে মই পাওঁ আৰু তেনেকুৱাকৈ মই থৈ দিওঁ হৈ গ'ল গুচোৱা আৰু এয়া মোৰ পেইণ্টিং বিছনা গুচোৱা হৈ গ'ল মানে এতিয়া ব্ৰাছ কৰি আহোঁ আৰু কিন্তু কলগেটে নাই কলগেট শেষ হৈ গ'ল মানে আজি এতিয়া আৰু নিকিনো বজাৰ যেতিয়া যাম তাই আহিলে তেতিয়া কিনি ল'ম এতিয়া এনেকৈ কৰি হ'লে ওলাম আৰু আছে অকণমান আজিৰ কাৰণে চলিব আৰু ফোনৰ লগত কৰোঁ ৰ'ব ফোনৰ লগত টেকনিক আৰু এতিয়া চাওঁ ওলাই নে নোলাই ওলাইছে মোৰ অকণমান কলগেটটো বেছিকে লাগে মানে কমকে হলে মোৰ নহয়েই সেইকাৰণে মানে অকণমান মানে এইটো হলে মানুহে দুদিন চলাব পাৰিব কিন্তু মোৰ এবাৰতে লাগে মানে বেছিকে কলগেট লাগে আৰু মোৰ মই ব্ৰাছ কৰি আহোঁ পটককে ব্ৰাছ কৰি তাৰপিছত আপোনালোকক আকৌ লগ পাম মুখত
ক্রিম দিলো নহলে মুখটো এনেকৈ এনেকৈ টানি থাকিব পুৰা। গতিকে মই যিটো ঠাণ্ডা দিন অকণমান ক্ৰীম দি লওঁ। মোৰ ইয়াত কিবা এটা হৈছে, মানে ভিতৰে ভিতৰে জ্বৰ জ্বৰ আছিলে কেইদিনমান, সেইকাৰণে এনেকুৱা হৈছে, ইমান বিষায়। পানী খাব পাহৰিয়ে বোলো, এইটো ৰাতিতে গৰম পানী কৰি থোৱা, এতিয়া আৰু গৰম থকা নাই, ঠাণ্ডাই হৈ গৈছে, মই পানী অকণমান খাই লওঁ পটককৈ। অ'কে গাইজ, দেন তাই আহিলক, পিছত আপোনালোকৰ লগত আকৌ লগ পাম, বাট আপোনালোকক সম্পূৰ্ণখিনি দেখাই থাকিম, চাই থাকিব। আৰু ভিডিঅ'টো ভাল লাগিলে জানে লাইকটো কৰিবই আৰু চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব, ঠিক আছে। গতিকে হে গাইজ, মই কৈছিলোঁ নহয় ফ্ৰেণ্ড এজনী আহিব, গতিকে তাইও আহিছে। এতিয়া মই ৰেডি হৈ গৈছোঁ, মানে বজাৰলৈ যাম, অকণমান কি কি কিনো, মানে অকণমান খোৱা বস্তু, আজি যিহেতু অফ ডে, মানে স্কুল কলেজ নাই, গতিকে সেইকাৰণে মানে তাইও আহিছে আৰু বজাৰলৈ যাম। ধৰক আৰু তাইক মই দেখাই আছোঁ, ৰ'ব, তাই অকণমান লাজ কৰি আছে চাগে আহিব কাৰণে। তাইৰ নাম ঋত্বিকা দাস, গতিকে তাই হোষ্টেলত থাকে, কিন্তু এতিয়া যিহেতু আমি একেলগে ফ্ৰেণ্ড হৈ গৈছোঁ আৰু আজি অফ ডে, গতিকে তাইও আহিলে, ময়ো মাতিলোঁ, গতিকে আমি এতিয়া বজাৰলৈ যাওঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো, আশা কৰিছোঁ ভাল পাব। ওলাই দিলোঁ, আমাৰ বাউণ্ডাৰীটো বহুত ধুনীয়া হয়। এয়া হোৱাইট বিল্ডিংটো চাওক, আমাৰ বি এড কলেজ, আমাৰ ৰুমৰ পৰা 10 মিনিট টাইম লাগে আৰু বজাৰলৈ 20 মিনিট টাইম লাগে, গতিকে আমি এতিয়া কলেজলৈকে পাইছোঁ আৰু গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি। বজাৰ কৰা হৈ গ'ল, এতিয়া আমি ৰুমলৈ গৈ আছোঁ। কি কি লৈছোঁ আপোনালোকক দেখাম বাৰু, আপোনালোকক বজাৰটো দেখুওৱা নাই, কাৰণ এদিনাখন ভালকৈ দেখাম, যোনদিনা মানে ইয়াত বজাৰ হয় ফ্ৰাইডে মাৰ্কেটৰ দিনা, সেইদিনাখন ভালকৈ দেখাম আপোনালোকক। অ'কে, গতিকে গাইজ মই ৰুমত যাই লওঁ, আপোনালোকক দেখাই আছোঁ। গাইজ ৰুম আহি পালোঁ, চাওক ঘামি গৈছোঁ, মানে ৰ'দ ওলাইছে ন, অকণমান গৰম গৰম লাগিছে আৰু খোজকাঢ়ি গ'লোঁ 20 মিনিট। অ'কে গাইজ, দেন এতিয়া আমি কি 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 আনিছোঁ দেখাম বাৰু আপোনালোকক, চাই থাকক। ইয়াৰ মেইন আনিছোঁ চাওক মাংস, আমি দুজনীয়ে আধা কিলো মাংস খাওঁ। চাওক মেইন আনিছোঁ মাংস, মাংসটো পলিথিনৰ পৰা ওলাই থৈ দিওঁ। মাংস, তাৰপিছত মাংসটো চাইডত থওঁ, তাৰপিছত নেমু আনিছোঁ, মাংসৰ লগত নেমু খাই ভালেই লাগে। হৈছে মাংস চাংস ধুই ল'লোঁ, চব বস্তু কাটি বাছি ল'লোঁ, এতিয়া পেষ্ট অকণমান বনাই ল'ম, আদা নহৰু পিঁয়াজ জলকীয়া চব একেলগে পেষ্ট এটা বনাই ল'ম, তাৰপিছত আমি ৰান্ধা ষ্টাৰ্ট কৰিম, কাৰণ এটা 15:15 বাজে, গতিকে ষ্টাৰ্ট কৰোঁ আৰু বনাই ল'ম। এতিয়া মই মাংসখিনি মেৰিনেট কৰি ল'ম, কাৰণে মই সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু পেষ্ট কৰি ৰখা এইখিনি দি দিছোঁ। দি দিছোঁ অকণমান হালধি গুড়ি, দিছোঁ ৰেড চিলি পাউডাৰ, অকণমান জ্বলা খাওঁ, তুমি জ্বলা খোৱা ন, অকণমান জ্বলা খাওঁ কাৰণে অকণমান জলকীয়া গুড়িটো বেছিকৈ দিলোঁ। এয়া হ'ল জিৰা গুড়ি, আৰু এয়া হ'ল ধনিয়া, তেল মই দি দিছোঁ, মেৰিনেট কৰি ল'ম। মোৰ মেৰিনেট কৰা হৈ গ'ল, এতিয়া এনেকৈ অকণমান টাইম থৈ দিম। মাংসখিনি মেৰিনেট কৰি থৈ দিলোঁ, এতিয়া আলুখিনি ফ্ৰাই কৰি ল'ম, সেইকাৰণে কি কৰিলোঁ আপোনালোকক দেখালোৱে আৰু এইজনী চাওক। এতিয়া মই
সাক মই পটককে বনাই লও কারণ দুটা বাজে আর ভোক লাগিছে রিয়াকশন তাইরো গতিকে মই বনাই লও রব পটককে মানে প্রথমত মই আলুখিনি ফ্রাই করিলাম সেই কারণে মই অকমান তেল দি দি গেছে মই এতে আলুখিনি দি দিছি নিমখ দি দিলো মই তার লগতে অকমান হালধি গুড়ি মই আলুখিনি অকমান ডাঙর ডাঙরকে কাটি লৈছো কারণ মাংসের আলু অকমান ডাঙর ডাঙরকে ভাল লাগে মানে খালে ভাল লাগে আর দেখাতো ভাল লাগে আলুখিনি ফ্রাই হয়ে গেছে এটা আমি একটা পাত্র তুলি লম মান তেল দি দিম মাংসর কারণে তেল গরম হয়ে গেছে এটা মই দুটা শুকান জলকিয়া দি দিছো তার লগতে গরম মশলা এনেকে দি দিছো কাঁচা মাংস হাতৰ পৰা আঠ মিনিটমান হ'ব দিম মই ঢাকনিটো দি দিছোঁ এতিয়া মই ফ্ৰাই কৰি ৰখা আলুখিনি দি দিছোঁ ভালকৈ মিহলাই ললোঁ এতিয়া আৰু ঢাকি নিদিওঁ এতিয়া এনেকেই ফ্ৰাই অকণমান কৰি লওঁ গ্ৰেভি টাইপ বনাম কাৰণ অকণমান পানী দি দিছোঁ ৰ'ব এনেকেই হৈ থাকক আৰু মই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ মাংসখিনি প্ৰায় হৈয়ে গৈছে এতিয়া গৰম মছলা অকণমান দি দিছোঁ গৰম মছলা দিয়াৰ পিছত অকণমান মিহলাই ল'ম ভালকৈ বৰ টেষ্টি হ'ব নে নহ'ব নাজানো আৰু দেই জাষ্ট বনাইছোঁ আৰু দেখাততো ভালেই লাগিছে টেষ্টি হোৱা যেন লাগিছে এতিয়া খালেহে গম পাম আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম গেছৰ ফ্লেমটো মই অফ কৰি দিলোঁ গাইছ মাংসখিনি বনোৱা হৈ গ'ল আৰু এয়া মই ভাত বহাই দিছোঁ ভাতখিনি হ'লেই হৈ যাবহি তাৰপিছত আমি খাম আৰু ভোক এই তলত বহি খাম সেইকাৰণে ঝাৰু দি লওঁ আৰু ঝাৰু এপাৰ দিছোঁ ৰাতিপুৱা এতিয়া দি লওঁ হ'ল ভাত আৰু এয়া হ'ল চাওক মাংস চাওক আমি গাইছে এতিয়া ভাত খাই লওঁ পটককে
গাইজ আমার ভাত খোৱা হৈ গল একদম ধুনীয়াকে খালো খাই ভালো লাগিছে বেয়া হোৱা নাই ভাল হৈ গল আৰু ৰন্ধাটো খাই ভাল লাগিছে এতিয়া একদম ধুনীয়াকে খাইছো কাহি পুৰা চাফা চাওক দুয়োজনীৰে গতিকে গাইজ এতিয়া হাত চাত ভালকে ধুই লওঁ তাৰপিছত লগ পাম অকে খাই বৈ আহিলো পুৰা পেট ফুল খালো ভালে হৈছে টেষ্টি হৈছে মই নিজে বনাইছো নিজে তাৰিফ কৰিছো বাহ কিন্তু সঁচাকে কৈছো ভালে লাগিছে নিমখ জলকীয়া তাৰ গোটেইখিনি একদম পাৰফেক্ট হৈছে সেইকাৰণে খাব ভাল লাগিছে বাৰু গাইজ এতিয়া বাজে 5:30 5:30 আৰু তাইক বিদায় দি আহিলো মানে তাইক গুচি গ'ল আৰু ভাবিছো এতিয়া অকণমান হৈ দিম গতিকে গাইজ আপোনালোকক লগ পাম পৰৱৰ্তী ভিডিঅ'ত আৰু ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই যায় অ'কে গাইজ লগ পাম পৰৱৰ্তী ভিডিঅ'ত নমস্কাৰ